Hi friends, good morning. মই আজি মৌসুমীয়ে বহু দিনা মুৰত ভিডিঅটো বনাইছো। বহু দিন ভিডিঅৰ লগত কোনো হেৰি নাছিলে আৰু আপোনাৰ ভালনে বাৰু? আমাৰ মাইনা আপোনাৰ আশীৰ্বাদত ভালকৈ মানে পাছ কৰিছে। তিনিটা সাবজেক্টত লেটাৰ পাইছে আৰু এতিয়া এডমিশ্যন দিব লাগে, সেইবিলাকৰ যা যোগাৰ চলি আছে। এডমিশ্যনৰ কাৰণে ফৰ্ম চৰ্ম অনা হৈছে বাৰু, ছায়েন্স ষ্ট্ৰীমতে তাই ল'ব। আজি ভিডিঅ'টো টাইটেলটো দেখি গম পাইছে কিহৰ ওপৰত বনাবলৈ লৈছোঁ। সিদিনাখন মানে দেৱোত্তম আছামৰ এটা ভিডিঅ' চাইছিলোঁ, কেনেকৈনো মানে আমি বিনা এক্সাৰচাইজ বা ডায়েটিং নকৰাকৈ ৱেইট লছ কৰিব পাৰি আৰু তাৰ কাৰণে কি কি আমাৰ উপকাৰ হয়, আমাৰ কি কি বেমাৰৰ পৰা হাত সাৰিব পাৰি। অতি সহজ লাগিলে মই গোটেই ভিডিঅ'টো মই চাইছিলোঁ আৰু মানে ভিডিঅ'টো চাই পেলাই মানে বহুত মানে ভাল লাগিলে আৰু সেইকাৰণে মানে সেইটো নিজৰ ক্ষেত্ৰত এপ্লাই কৰিবলৈ চাইছোঁ। আজি তিনিদিন হৈ গ'ল বাৰু তেওঁৰ হেৰি মতে ভিডিঅ'টো চাই পেলাই মই তেনেকৈ মানে মেইনটেইন কৰা। এনেও মোৰ অবিয়েছলি প্ৰব্লেম নাইকিয়া, কাৰণ ৱেটটো মোৰ ঠিকেই আছে সবফালে, আৰু থাইৰয়ড চাইৰয়ড বা এইবিলাক একোৰে প্ৰব্লেম নাই। চুগাৰ টুগাৰৰ মাজতে টেষ্ট কৰিছিলোঁ, তথাপিও মানে তেখেতৰ ভিডিঅ'টো চাই পেলাই আৰু ইমান সহজ মানে কেনেকৈ আমি মানে ফাষ্টিং কৰি পেলাই মানে হেৰি কৰিব পাৰোঁ, আমাৰ কিছুমান বেমাৰৰ পৰা হাত সাৰিব পাৰোঁ। আৰু মাইকী মানুহৰ কাৰণে ফাষ্টিং কৰাটো একেবাৰেই সহজেই, কাৰণ 12টা মাহত 13টা আমাৰ হিন্দু ধৰ্মৰ পূজা হৈ থাকে, ফাষ্টিং চলিয়েই থাকে আৰু আমি কৰিয়েই থাকোঁ। আৰু এনেও আমাৰ ঘৰৰ বেলেগবিলাক মানুহৰ লগত সমানে ব্ৰেকফাষ্ট কৰাও নহয়, কেতিয়াবা মানে এনেকৈ প্ৰায়ে মানে ঘৰৰ কাম বন কৰি আজৰি হৈ লছ স্কুল পঠিয়াই নিজৰ কাৰণে খাওঁতে দেৰিয়েই হৈ যায়। সেইকাৰণে তেওঁ ভিডিঅ'টোত মানে কোৱা হৈছিলে কি মানে মানুহে 8 ঘণ্টা খাব লাগে আৰু 16 ঘণ্টা ফাষ্টিঙত থাকিব লাগে। কেনেকৈ মানে ব্ৰেকফাষ্টটো আমাৰ মানে ডিনাৰৰ পৰা ব্ৰেকফাষ্টৰ হেৰিটো 16 ঘণ্টা হ'ব লাগে। তেখেতে প্ৰথমতে ধৰক আমি ধৰক 8টা বজাত ব্ৰেকফাষ্ট কৰোঁ, তেতিয়া লাহে লাহে কমাব কৈছিলে টাইমটো, মানে হেৰি কৰিব কৈছিলে। তেতিয়া ধৰ এদিন ধৰ 9টাত কৰিলোঁ, তাৰ পিছদিনাখন 4:30ত কৰিলোঁ, এনেকৈ বঢ়াব কৈছিলে। কিন্তু আমাৰ এনেও ব্ৰেকফাষ্ট কৰাটো দেৰিয়েই হয়, সেইকাৰণে মই ৰাতি ডিনাৰটো আমাৰ 10টা বজাত হয়, কিন্তু মানে মই মানে ব্ৰেকফাষ্টটো ব্ৰেকফাষ্ট বুলি নহয় আৰু একেবাৰে লাঞ্চে কৰি দিওঁ, দুপৰীয়া 1টা বজাত কৰোঁ। 1টা বজাৰ পিছৰ পৰা ৰাতি 9টা 10টালৈকে আপুনি সকলোবিলাক বস্তু খোৱা খাদ্য খাব পাৰে, মাছ মাংস ভাত দালি যি খায় মানে। আৰু ডিনাৰৰ পিছত খালি আপুনি পিছদিনাখন হেৰিয়লৈকে 1টা বজালৈকে মানে হেৰিটো এইটো কি অকল পানী বা কচুৰ পানী মানে পানী খাব লাগে, আৰু যদি ভোক লাগে তেতিয়াহ'লে আপুনি ব্লেক টি চেনি আৰু গাখীৰ নিদিয়াকৈ বা ব্লেক কফি খাব পাৰে। আৰু একেবাৰে সহজ কথা, আৰু ঘৰৰ কাম বন কৰি থাকিলে এনেও ভোকটো নালাগে, সেইকাৰণে 3 দিন হৈছে। আৰু ইয়াৰ কাৰণে আমাৰ কি কি হ'ব, চুগাৰ ভাল হ'ব পাৰে, মানে চুগাৰ প্ৰব্লেম কণ্ট্ৰল হ'ব, তাৰোপৰি ফেটি লিভাৰ ভাল হ'ব আৰু মানে স্কিন ভাল হয়, হেয়াৰ ফলৰ সমস্যা ভাল হয়, গোটেই মানে শৰীৰটো এটা নতুন এটা হেৰি পোৱা নিচিনা হয়, নতুন চেলবোৰ নিজে নিজে অট'মেটিকেলি হেৰি হয়, মানে অট'মেটিকেলি চেলবোৰ নতুনকৈ গঠন হয়। আৰু আমি এনেকৈ ফাষ্টিং কৰিলে মানে যেতিয়া আমি ধৰ দিনত ফাষ্টিং কৰি আছোঁ, আমাক শৰীৰৰ কাৰণে কাম বন ঘৰৰ কাম বন কৰি থাকিবলৈ আমাক কি লাগে, শক্তি লাগে। সেই শক্তিখিনি ক'ত পাব, আমাৰ শৰীৰত যিবিলাক চৰ্বি জমা হৈ থাকে সেই চৰ্বিৰ পৰা শৰীৰে অট'মেটিকেলি নিজৰ শক্তি গোটাই লয়, সেইকাৰণে আমাৰ মানে ৱেটটো মেনেজমেণ্ট হয় আৰু ফেটি লিভাৰ এইবিলাক প্ৰব্লেমো হেৰি হয়। আৰু যেতিয়া আপোনাৰ শৰীৰটো সুস্থ হৈ থাকিব, ছাল আৰু চুলিত ইয়াৰ প্ৰভাৱ নিশ্চয়ে পৰিব। আৰু প্ৰচুৰ পৰিমাণে পানী খোৱা হয় কাৰণে যিখিনি আমাৰ মানে শৰীৰৰ কাৰণে মানে নলগা অলাগতিয়াল পদাৰ্থ পাচাবৰ লগত সেইখিনি ওলাই যায়, সেইকাৰণে গোটেই বডিটো মানে ফিল্টাৰ হৈ যোৱাৰ নিচিনা হয়। আৰু আজি সেইকাৰণে এই 3 দিন হৈছে আৰু 3 মাহমান কৰাৰ পিছত আপোনালোকে মই কি ৰিজাল্ট পাওঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু যিবিলাক মানে মহিলা বা ছোৱালীৰ পিচিঅ'ডিৰ সমস্যা আছে সেয়াও ভাল হয়, আৰু মানে কেঞ্চাৰো ভাল হয়,
তেখেতৰ আপোনালোকে যদি পাৰে তেখেতৰ ভিডিঅ'টো ভালকৈ চাব। আৰু মই মোৰ নিজৰ ক্ষেত্ৰত এপ্লাই কৰিছোঁ, তিনিদিন হৈছে। মই ৰাতি ডিনাৰ কৰাৰ পিছত পিছদিনাখন এটামান বজাৰ পৰাহে আকৌ খাবলৈ আৰম্ভ কৰোঁ, ৰাতিলৈকে খাওঁ। খাই লোৱাৰ পিছত আকৌ তেনেকৈ মানে আৰু তাৰ ডিনাৰৰ পিছৰখিনি সময়খিনি, ৰাতিটোতো শুই থাকিলে ইমান পানী চানী খোৱা নহয়েই, ৰাতিপুৱা উঠাৰ পৰা এটা বজালৈকে প্ৰচুৰ পৰিমাণে পানী খাওঁ আৰু লাল চাহ মানে ব্লেক টি খাওঁ, লাল চাহ খাওঁ, কফিটো খোৱা নহয় বাৰু, লাল চাহ খাওঁ। খাই এটা বজাৰ পিছৰ পৰাহে মই খাবলৈ আৰম্ভ কৰোঁ। আপোনালোকেও কৰি চাব পাৰে, যাৰ যাৰ ধৰ ফেটি লিভাৰ বা অবিছিটি এইবিলাকৰ সমস্যা আছে সেইখিনি কাৰণে আপোনালোকে কৰি চাব পাৰে। কেঞ্চাৰো ৰোধ হয় বুলি তেখেতে কৈছে, আৰু বহুত পিম্পল চিম্পল কিছুমান ছোৱালী মানুহৰবিলাক পিম্পল চিম্পল হয়, সেয়াও পাৰো মানে ভাল হৈছে। আৰু হাতৰ যিবিলাক চৰ্বি থাকে সেইবিলাকো ভাল হয়, হাতৰ বিষ চিষ ভাল হয়। মোৰ হাতৰ বিষ নহয়, ভৰিটো মোৰ বিষাই থাকে, নাৰ্ভৰ প্ৰব্লেম আছে, মই সেইকাৰণে কৰিছোঁ, কিজানি ভাল হয়। আৰু ভাল পালে মই আপোনালোকৰ লগত নেক্সট ভিডিঅ'ত শ্বেয়াৰ কৰিম। প্লিজ আপোনালোকে মোৰ ভিডিঅ'টো ভালকৈ চাব, আৰু যদি কিবা অসুবিধা আছে তেতিয়াহ'লে আপোনালোকে দেৱোত্তম আসামৰ তেখেতৰ ভিডিঅ'টো চাব। সকলো তেখেত এজন ডক্টৰ হয়, অসমৰ ডক্টৰ, দিল্লীত কাম কৰে। তেখেতৰ ভিডিঅ'টো চালে গোটেইখিনি চাইণ্টিফিকেলি গোটেইখিনি বুজি পাব, আৰু আমাৰ কাৰণে মানে এইটো একেবাৰে সহজ উপায় আৰু। নেখকে থাকিলেই হ'ল, ফাষ্টিং কৰিলেই হ'ল, কোনো এক্সাৰচাইজ কৰিব নালাগে, আৰু নিৰ্দিষ্ট সময়খিনিত আন মানে সম্পূৰ্ণকৈ মাছ ভাত মাংস সকলো খাব পাৰি। এনেই যিবিলাক মানে ফেটছৰ কাৰণে ৱেট কণ্ট্ৰল কৰিবৰ কাৰণে ডায়েটিং হয়, তাততো বহুতখিনি মানে বাধা থাকে, আমুক নাখাবি তামুক নাখাবি, যিহেতু আমি অসমীয়া মানুহ মাছ মাংস নোখোৱাকৈ থাকিব নোৱাৰোঁ বা কিবা কিছুমান বস্তু নোখোৱাকৈ থাকিব নোৱাৰোঁ। সেইকাৰণে এইটো মোৰ বেছিকৈ সহজ লাগিলে, আপোনালোকেও সহজ পাব পাৰে, গতিকে এপ্লাই কৰি চাব পাৰে। আজিলৈ ভিডিঅ'টো সামৰোঁ। আপোনালোকে প্লিজ মোৰ ভিডিঅ'বোৰ চাব, তেতিয়াহে মোৰ বনাবলৈ মন যাব। আৰু যিসকল নতুন আহিছে মোৰ ভিডিঅ'টো মানে চাইছে, তেওঁলোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে জানেই মোৰ চেনেলটোৰ নাম কি, মৌচুমী শইকীয়াৰ ডেইলি ব্লগ। আৰু বাকী সব ভালেই আছে, আজিলৈ বাই।